ঢকুয়াখানা খাপতীয়া নৃশংস হত্যাকাণ্ডত উদ্ধাৰ হোৱা মৃতদেহটো আছিল জাহাঙ্গীৰ হুছেইনৰ। এই কথাটো ইতিমধ্যে যোৱা 18 জুনত DNA পৰীক্ষাৰ পিছত স্পষ্ট হোৱাৰ পিছত এই আজিৰ দিনটোলৈকে কিন্তু আনুষ্ঠানিক যি ধৰ্মীয় পৰম্পৰা আছে, ধৰ্মীয় পৰম্পৰাৰে জানাজা কৰিবলৈ জাহাঙ্গীৰ হুছেইনৰ পৰিয়ালে সুবিধা নাপালে। আৰু জাহাঙ্গীৰ হুছেইনৰ যিজন ভাতৃ আছিলে, ভাতৃয়ে খালী হাতেই ঢকুৱাখানাৰ পৰা ধুবুৰীলৈ ৰাওনা হ'বলগীয়া হ'ল। আৰু আজিৰ দিনটোত যেন আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াত জাহাঙ্গীৰ হুছেইন অপ্ৰাসংগিক যেনেই হৈ আছে, কাৰণ ছিন্নমুণ্ড যিটো মৃতদেহ উদ্ধাৰ হৈছিলে তাত মুণ্ড নাছিলে, মুণ্ডহীন এটা অৰ্ধদগ্ধ মৃতদেহ আছিলে। সেই মৃতদেহটোৰ যিটো ছিন্নমুণ্ড আজিলৈকে আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে। সুনীল গগৈ পুখুৰী চৌহদত থকা তিনিটাকৈ পুখুৰী সিঁচিলে, তাত ছিন্নমুণ্ডৰ পৰিৱৰ্তে ওলালে মাছ। আৰু দাঁতি কাষতে থকা যিসমূহ পুখুৰী আছে, বিভিন্ন হাবিতলীয়া জেগা আছে, সকলোতে গচকি গচকি বিচাৰিলে, ক'তো কিন্তু জাহাঙ্গীৰ হুছেইনৰ ছিন্নমুণ্ডৰ সন্ধান আৰক্ষীয়ে উলিয়াব নোৱাৰিলে। আৰু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, কিন্তু একাষৰীয়া যেন হৈ গৈছে জাহাঙ্গীৰ হুছেইন। ধুবুৰীৰ জাহাঙ্গীৰ হুছেইনক হুছেইনৰ কাৰণে মাত মানিবৰ কাৰণে ওলাই আহিছে এই মুহূৰ্তত লখিমপুৰ জিলা সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচু ওলাই আহিছে। আৰু আমচুৰ তৰফৰ পৰা তেওঁলোকে এটা কথাই আজি দাবী জনাব আৰক্ষী অধীক্ষকগৰাকীক, যে এই হত্যাকাণ্ডত জড়িত থকা যিগৰাকী আছে কালপ্ৰীত, তেওঁ অচিৰে চিনাক্ত হওক, লাগিলে সুনীল গগৈ হওক বা তৃতীয় শক্তি, যেনেদৰে বিভিন্নজনে দাবী কৰি আছে যে তৃতীয় শক্তি জড়িত আছে, তৃতীয় শক্তি কোনোবাই হওক স্পষ্ট হ'ব লাগে আৰু দোষীয়ে উপযুক্ত শাস্তি পাব লাগে। মোৰ লগত আমচুৰ নেতৃবৰ্গ আছে, তেওঁলোকৰ লগত কথা পতাৰ যত্ন কৰিম। আজি আপোনালোকে স্মাৰক পত্ৰ প্ৰদান কৰিব আৰু তাত কি কি দাবী আছে? হয় চাওক, আমি ঢকুৱাখানা যিটো আমাৰ সুনীল গগৈ হত্যাকাণ্ডৰ লগত জড়িত যি ঘটনা, এই ঘটনাটো আজি কেইবাদিনো হৈ গ'ল যে এইটো সুনীল গগৈ নহয়, DNA পৰীক্ষাত এইটো ধৰা পৰিলে যে সুনীল নহয়, যিটো জাহাঙ্গীৰ হুছেইনৰ ডেড বডি হয়। গতিকে সেই ইমান দিন হৈ যোৱাৰ পাছতো ডিক্লেয়াৰ হোৱা আজি 8 দিন হ'ল। গতিকে ডিক্লেয়াৰ হোৱাৰ পাছতো সেই মৃতদেহ যিখিনি অৱশিষ্ট আছে, মুণ্ড বা যিখিনি অৱশিষ্ট আছে, এই অৱশিষ্টখিনি জাহাঙ্গীৰ হুছেইনৰ পৰিয়ালক চমজাই দিব পৰা নাই আৰক্ষীয়ে। গতিকে এইটো আমি আৰক্ষীৰ ব্যৰ্থতা বুলি আমি দাবী জনাব বিচাৰিছোঁ। আৰু যদি অতি শীঘ্ৰেই খুব কম সময়ৰ ভিতৰত যদি এই কামখিনি নকৰে, দোষীক কৰায়ত্ব নকৰি উপযুক্ত শাস্তি প্ৰদান নকৰে, আমাৰ আমচুৰ কেন্দ্ৰীয় সমিতি ইতিমধ্যে অহাকালি আমাৰ কেন্দ্ৰীয়ভাৱে নগাঁৱত ধৰ্ণা কাৰ্যসূচী ঘোষণা কৰিছে। আৰু পৰৱৰ্তী সময়ত আমি গণতান্ত্ৰিকভাৱে যিখিনি আন্দোলন কৰিবলগীয়া হয় আমি আন্দোলন কৰিবলৈ আমি বাধ্য থাকিম। গতিকে আমাৰ ডিমাণ্ড এইটোৱে যে তেওঁলোকে অতি শীঘ্ৰে দোষীক কৰায়ত্ব কৰি উপযুক্ত শাস্তি প্ৰদান কৰাৰ লগতে পৰিয়ালবৰ্গক উপযুক্ত ক্ষতিপূৰণ দিব লাগে। আৰু যিখিনি অৱশিষ্ট আছে মুণ্ড বা আমাৰ মানৱ দেহৰ যিখিনি বডি, যিখিনি জ্বলি যোৱাৰ পাছতো অৱশিষ্টখিনি যিখিনি আছে, এইখিনি পৰিয়াল লোকক চমজাই দিব লাগে। কাৰণ আমাৰ ইছলাম ধৰ্মৰ যদি ৰীতি নীতি আছে বা সকলো ধৰ্মৰে ৰীতি নীতি থাকে, সেই ৰীতি নীতিখিনি যাতে আমাৰ জাহাঙ্গীৰ হুছেইনৰ পৰিয়ালবৰ্গই পালন কৰি তেওঁলোকক সন্তুষ্টি ল'ব পাৰে তাৰ বাবে এটা কথা জানে চাগে যে মৃতদেহটো সুনীল গগৈৰ বুলি আৰক্ষীয়ে প্ৰথম অৱস্থাত সুনীল গগৈ বুলি পতিয়ন গৈ সুনীল গগৈ পৰিয়ালক চমজাই দিলে। আৰু সুনীল গগৈ পৰিয়ালে ইতিমধ্যে অন্ত্যেষ্টিক্ৰিয়া সম্পূৰ্ণ কৰিলে, তেওঁলোকৰ যিখিনি ধৰ্মীয় পৰম্পৰা কৰি সেইখিনি শেষ কৰাৰ লগতে সকাম নিকামো পাতিলে। এতিয়া যিখিনি পৰীক্ষাগাৰত আছে সেইখিনি আছেগৈ, সেইখিনি দাবী কৰি সেইখিনি এতিয়াতো বাকী যিখিনি জ্বলাই দিলে বা সেইখিনিতো দিব নোৱাৰে, যিখিনি অৱশিষ্ট আছে বা আপোনাৰ মুণ্ডটোতো এতিয়ালৈকে পোৱা নাই, এই মুণ্ডটো অতি বিচাৰি যদি পৰিয়ালক চমজাই দিব পাৰে সেইটো তেওঁলোকে সন্তুষ্টি ল'ব পাৰিব। আৰু যিটো ঘটনা হৈছে সেইটোতো সাংঘাতিক ধৰণৰ এটা ধৰক জঘন্য ঘটনা, এইটো গোটেই অসমবাসী ৰাইজে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে এইটো দেখিছে বা শুনিছে। গতিকে এই ঘটনা যাতে পুনৰবাৰ নহয় সেইটো আমি কামনা কৰিছোঁ। আপুনি কি ভাবে যে এই সঠিক দিশত গৈছে নে আৰক্ষী তদন্ত? ইতিমধ্যে ঘটনা সংঘটিত হোৱা যোৱা 2 তাৰিখৰে সেই অৰ্ধদগ্ধ মৃতদেহটো উদ্ধাৰ হৈছিলে। প্ৰথম অৱস্থাত যদিও সেইটো সুনীল গগৈ মৃতদেহ বুলি ভবা হৈছিলে, তাৰপিছত যোৱা 18 জুনত DNA পৰীক্ষাই প্ৰমাণ কৰিলে সেইটো যে জাহাঙ্গীৰ হুছেইনৰ। যাই কি নহওক, 1 তাৰিখে যিটো ঘটনা সংঘটিত হৈছিলে ঢকুৱাখানাৰ খাপতীয়াত, অতি নৃশংস আৰু জঘন্য ঘটনা। এই মৃতদেহ অৰ্ধদগ্ধ হৈ আছিলে, মৃতদেহত মুণ্ড নাছিলে, হাত ভৰি বিচ্ছিন্ন আছিলে, অৰ্থাৎ নিঃশংসভাৱে এজন লোকক হত্যা কৰি তাত জ্বলাই দিয়া হৈছিলে। আজিলৈকে আৰক্ষীয়ে এজনো দোষীক কৰায়ত্ব কৰিব পৰা নাই। আৰক্ষী ব্যৰ্থতা হয়নে নহয়, আপুনি কি ভাবে? সম্পূৰ্ণৰূপে আৰক্ষী ব্যৰ্থতা। আৰু অসম চৰকাৰৰ গৃহ বিভাগত থকা দায়িত্বত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইটো হস্তক্ষেপ কৰিব লাগে, যিহেতু তেখেতে DGP মহোদয় ঢকুৱাখানালৈ প্ৰেৰণ কৰিছে, CID ব্ৰাঞ্চৰ মানুহ প্ৰেৰণ কৰিছে, হায়দৰাবাদৰ পৰা ফৰেনচিক লেবৰেটৰী মানুহ আহি পেলাই এইটো চালে। কিন্তু চাওক এটা কথা, কি মানুহে প্ৰথম অৱস্থাত ভাবি আছিলে যে এই মৃতদেহটো সুনীল গগৈ, যেতিয়া ফৰেনচিক লেবৰেটৰী ইতিমধ্যে যে পতিয়ন গ'ল যে এই মৃতদেহটো সুনীল গগৈ নহয় জাহাঙ্গীৰ আলমৰ হয়, জাহাঙ্গীৰ আলমৰ যেতিয়া মৃতদেহটো হৈ গৈছে সুনীল গগৈ ক'ত আছে? আজি 7-8 দিন হৈ গ'ল সুনীল গগৈ বিচাৰি পোৱা নাই, অসম আৰক্ষী বা লখিমপুৰ জিলা প্ৰশাসনে আজিলৈকে বিচাৰি পোৱা নাই। এইটো সম্পূৰ্ণৰূপে
লক্ষীমপুর আরক্ষী অধীক্ষকের বৃহত্তা আমি আমি দাবি করছো অতি সোনকালে তেখেতক যতে না থাকক আজি কি কয় এস পি মহোদয়ে সুনীল গগৈক যদি কোনোবাই বিচারি দিয়ে তেখেতক পুরস্কার ঘোষণা করেছে এইটো পুরস্কার ঘোষণা করা কোনো কথাই নাই নিয়মমতে এইটো নিজে নিজস্ব ব্যবহার এটা একটা বৃহত্ত একটা সংস্থা আছে নিজে এই একটা ব্যবস্থা করব লাগছে যে সুনীল গগৈ আই চাওক সুনীল গগৈ আমি জানামতে সুনীল গগৈ কি বলে কয় হাজবেন্ড বাচ্চাটো আর ওয়াইফক জেরা করেছে ভালকে যদি জেরা করে এই সস্তিকভাবে কব বাধ্য হব যে সুনীল গগৈ কত আছে যদি জিয়াই আছে মানে মুঠর ওপর কবল গেলে আরক্ষীর ব্যর্থতা আপনি সম্পূর্ণরূপে আরক্ষীর ব্যর্থতা হয় যিমানে সময় বাগরিব আসলে কবলে গেলে বহুজনে কব কেবল আমসুয়ে নহয় বিভিন্ন পক্ষে কব যে ঢকুয়াখানাত সংযত হওয়া এই নৃশংস জঘন্য ঘটনাটোর তদন্তর ক্ষেত্রে লক্ষিমপুর আরক্ষী চূড়ান্ত বিফল হয়েছে এই কথাটা একেবারে স্পষ্ট মানে পুনের কোথাও পুনের আওড়াই দিছো যে দুই জুনতে সেই ঘটনাটো সংঘটিত হয়েছিল দুই জুনের পিছত আজিলেকে চাওক 26 দিন পার হয়ে গুছি গেল 26 দিন পার হয়ে যাওয়ার পিছতো কিন্তু লক্ষিমপুর আরক্ষীয়ে সদুত্তর দিবপরাকৈ তদন্তত কি হয়েছে সেয়া আমার আরক্ষীর হাতত কোনো তথ্য নাই কেবল তদন্তর খাতিরত কোরবাত পুহুরি খিচিছে আর সুনীল গগৈ পত্নী পুত্রক ধারাবাহিকভাবে মারাথান জেরা অব্যাহত রাখিছে কিন্তু ফলাফল এতালেকে অহা নাই কিবা কব নাকি এই ক্ষেত্রে হয় আমি লক্ষিমপুর জেলা আমসুয়ে নয় সদু সংখ্যালঘু ছাত্র ইউনিয়ন আমসুর ফলেরপরা এই ঘটনাটো সঠিক তদন্ত করে পেলাই দোষীক উচিত শাস্তি দিবর কারণে আমি যথেষ্ট সময় হয়েছে গতি দোষীক মানে শাস্তি দিবর কারণে আমি আমসুর ফলেরপরা আজি দাবি জানাই আছো আমি এইটাই দাবি জানাইছো আজি প্রায় 26টা দিন উকুলি গেল ঢকুয়াখানার যোনটো ঘটনা হয়েছে গতি জাহাঙ্গীরেই হোক বা সুনীল গগৈয়ে হোক মূল ঘটনাটোর মূল কাল্পৃতজনক ক্রায়িত্ব করে দৃষ্টান্তমূলক শাস্তি দিবলৈ আমি লক্ষিমপুর জেলা আমসুরপরা দাবি জানাইছো কবলে গেলে কোনে কাক কিয় কি উদ্দেশ্যে এই জঘন্য হত্যাকাণ্ডটোত হত্যা করিলে কোনে কাক কি উদ্দেশ্যে হত্যা করিলে সেয়া স্পষ্ট হব লাগে আর এই স্পষ্ট উত্তর বিচারি রায় যেটা হাহাকার করেছে আরক্ষীর ফালেরপরা তদন্তর ফলাফল কিন্তু এতালেকে শূন্য আর যথেষ্ট সময় হল এনেক যদি সময় ইদিনের পিছত সেদিন বিয়পি থাকে বা পার হয়ে থাকে তেতিয়াহলে কিন্তু লক্ষিমপুর আরক্ষীর উপরতেই নহয় কেবল গৃহ বিভাগটির উপর রাইজর আস্থা হেরাব কারণ এনেকা জঘন্য ঘটনা আরো বহু সংযুক্ত হয়ে গেছে ইয়ার পিছত ফলাফল কি আছে সকলে দেখিছে অন্তত এই ধারাবাহিকতা যদি ভঙ্গ করে লক্ষিমপুরের সাপতিয়ার এই জঘন্য হত্যাকাণ্ডটোর তদন্ত সঠিকভাবে আগবাই রাইজক উত্তর দিবপরাকৈ আরক্ষী প্রস্তুত হয়ে থাকে তেতিয়াহলে অন্তত একটা কথা কব পারি একেবারে শেষত আরক্ষীর উপর যে নূন্যতম আস্থা রাইজর আছে সেটা বহাল থাকবে।